পলিটিক্স মানে ব্যাপার আর মিছা কথার বা এতিয়া পলিটিক্স আমি আমি আমার বুঝা পড়া হওয়া নাই কংগ্রেসের লগত বুঝা পড়া হওয়া নাই আমি এটা কথা কইছিলু যে বিরোধী বারেপতি বিজেপি যদি ব্যবহার করে বারেপতি যদি অসমৰ মুখ্য পার্টি দিব লাগে বিরোধী এটা কথা ক্ষমতার স্বার্থত রাজনীতির একো গাতি গুলো বাবা বাবা নিকলটা বর্তমান না এটা আজমল ডাঙ্গরিয়া যদি না না আজমল ডাঙ্গরিয়া যদি ইমানে আজমল ডাঙ্গরিয়া যদি ইমানে ভাল আছিলে আজি রাষ্ট্রপতি নির্বাচনৰ আগত কংগ্রেসৰ লগত এআইডিএফৰ মিলনটো আসলে সহ্য কৰিব নোৱাৰি এই ধৰণৰ কথাবিলাক কৈ বিভান্তি কৰিব বিচাৰে না না আজমল ডাঙ্গরিয়া যদি বিজেপি হয় বুলি আজি নিজকে একেলগে তেওঁলোকে কাম কৰি ইতিমধ্যে কৰিছে বিজেপি মানুহখিনি বুজাবৰ কাৰণে এটো বাকী হাম শিবংগিৰে ফুকন ডাঙ্গৰিয়া ফুকন ডাঙ্গৰিয়া মই বুজি পাইছো বুজিবে ফুকন ডাঙ্গৰিয়া মই কব কৈছো যে আজিৰ অসমৰ এই ভয়ংকৰ যি দুৰ্যোগ এই দুৰ্যোগৰ সময়ত বা সমগ্ৰ দেশৰ যিটো এটা অৱস্থান আপোনাৰ ধনী ধনী ব্যৱসায়ীবিলাকৰ লজ হৈছে একমাত্ৰ গৌতম আদানীৰ লাভ হৈছে আপোনাৰ পৰিস্থিতি এনেকুৱা এই সময়ত আমি যদি আমাৰ মানুহবোৰ যদি অকল বদ্ৰী নাজমলৰ কথা এটা বা কোনোবা পুৰোহিত তালৈ গ'ল আমিতো মঠ মন্দিৰ আগতে ভ্ৰমণ কৰিছোঁ ফুকন ডাঙৰীয়া গতিকে এইটোত আপোনাৰ এইটোক লৈ আমি সময় খৰচ ফুকন ডাঙৰীয়া ফুকন ডাঙৰীয়া বিজেপিৰো লাভ হয় বদৰৰো ফুকন ডাঙৰীয়া ফুকন ডাঙৰীয়া এই গোটেই কথাটো কেৰেলাত বানপানী হ'ল 500 কোটি টকা হেলিকপ্টাৰৰ পৰা ঘোষণা কৰি দিলে আজিৰ তাৰিখলৈকে অসমত এইটো বৃহৎ বানপানী মই যেতিয়া বানপানী চাবলৈ মানে ক্ষতিগ্ৰস্ত লোকক চাবলৈ গৈছিলোঁ ৰহালে গৈছিলোঁ আৰু সেইদিনা ভৱানীপুৰলৈ গ'লোঁ যে এইবাৰ বানপানীনে ধুমুহা ধৰিব পৰা নাই ডাঙৰ ডাঙৰ আম গছ কি হৈছে মানে হেৰিত গছত লাগি ডাঙৰ আম ভাগি গৈছে বতাহৰ কোবতেই হৈছেনে আচলতে বানপানীয়ে সামৰি লৈ গৈছে ধৰিব পৰা নাই ইমান ডাঙৰ 182 জন মানুহ আজিৰ তাৰিখলৈকে মৃত্যুমুখত পৰিব লগা হ'ল এই যে এনেকুৱা ইস্যু এটা আজিৰ তাৰিখত উলিয়াই দিছে অসমৰ মানুহৰ আগলৈ যে কেন্দ্ৰৰ পৰা যে 1 পইচাও দিয়া নাই কেন্দ্ৰৰ পৰাও 1 পইচাও দিয়া নাই আজিৰ তাৰিখত কিন্তু মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ লগত দিল্লীত যে সেইদিনাখন ৰাষ্ট্ৰীয় এখন কাৰ্যনিৰ্বাহ সভা অনুষ্ঠিত হৈছিল তেওঁলোকৰ হায়দৰাবাদত হৈছিল সেই সেই সভাত যে তাতো মুখ্যমন্ত্ৰী ডাঙৰীয়াক যে প্ৰধানমন্ত্ৰী ডাঙৰীয়াই লগ নিদিলে এই বিষয়বিলাক তল পেলাবৰ কাৰণে আজি অসমত বানপানী হৈছে 1 পইচাও দিয়া নাই এই তল পেলাবৰ কাৰণে বদৰদিন আজমল ডাঙৰীয়াক মুখ্যমন্ত্ৰী ডাঙৰীয়াই ব্যৱহাৰ কৰাৰ নিচিনা পৰিলক্ষিত হৈছে কিন্তু মই এইটো কথা বুজি পোৱা নাই যে তাৰপাছত বদৰদিন আজমলক আপোনালোকে এক্সপ'জ কিয় নকৰে আজি যে বদৰদিন আজমল অসমৰ পলিটিক্সত ফেক্টৰ হৈ আছে বদৰদিন আজমলৰ দলৰ আজি অসমত বিধায়ক আজি হয়তো এনেকুৱা এটা বদৰদিন আজমলে লক্ষ্য লৈছে যিমানদূৰ সম্ভৱ যে অহা নিৰ্বাচনত প্ৰধান বিৰোধী দল এআইডিএফ কৰাৰ পৰিকল্পনা আছে এনেকুৱা এটা পলিটিকেল ফৰ্চ আপোনালোকে এক্সপ'জ নকৰি কেৱল মাত্ৰ যদি আপোনালোকে বানপানী আহিছে যোৱা নিৰ্বাচনত বিধানসভা নিৰ্বাচনত আপোনালোক আজমল থকা কংগ্ৰেছৰ লগত কিহৰ বুজা পৰা কৰিছিল আমি আমি আমাৰ বুজা পৰা হোৱা নাই কংগ্ৰেছৰ লগত বুজা পৰা হোৱা নাই আমি এটা কথা কৈছিলোঁ যে বিৰোধী বাৰেপতি বিজেপিয়ে যদি ব্যৱহাৰ কৰে মানে বাৰেপতি যদি অসমৰ মুখ্য পাৰ্টি দিব লাগে ক্ষমতাৰ স্বাৰ্থত ৰাজনীতিৰ একো গাতি গুৰু বৰ্তমান নাই এটা চাওক এতিয়া মই পোনপ্ৰথমে মই এটা আপুনি যিটো ক'লে যে কিয় গোটেইখিনিয়ে মহাজোঁট বন্ধন কৰিছিলে এটা কথা হ'ল কি আমি বিচাৰিছিলোঁ আমি আটাইখিনি বিৰোধী দলৰ মই অৱশ্যে আমাৰ তৃণমূল কংগ্ৰেছ নাছিলে মই আচলতে কথাটো মাতিব নালাগে কিন্তু অসমৰ সাম্প্ৰতিক যিটো পৰিস্থিতি যিটো অসমীয়াসকলৰ যিটো এটা অৱস্থা সেই কাৰণেহে আজি মই মাতিবলৈ বাধ্য হৈছোঁ যদিও আমি সেইটো সময়ত তৃণমূল কংগ্ৰেছ নাছিলে এতিয়া চাওক আমাৰ অসমৰ ৰাইজে বা অসমৰ দল সংগঠনসমূহে কি বিচাৰিছিলে যে বিজেপি বিৰোধী এটা ঐক্যমঞ্চ হ'ব লাগে এটা বিৰোধী বিজেপি বিৰোধী এটা সংগঠন হ'ব লাগে সেই প্ৰেক্ষাপটতহে আজি তেনেকুৱা এটা সংগঠিত হৈছিলে আটাইবোৰ ৰাজনৈতিক দল কিন্তু তাৰ মাজত যে AIUDFএ যে ঘৰ বিভীষণ হৈ পেলাই যে এইদৰে আটাইখিনি ঠগবাজি কৰিব সেইটো খুব আচৰিত লাগিছে আৰু ইয়াতে এতিয়া আমি কি কৈছোঁ যে বিজেপি RSSৰ ভাই বুলি আপুনি ধুনীয়াকৈ দি আছে যে UDFক মানে তেনেকৈ এজেণ্ট বুলি কৈছে আজি আমি ক'বলৈ কিয় বাধ্য হৈছোঁ যেতিয়াই যেতিয়াই আজি অসমৰ প্ৰেক্ষাপটত যেতিয়াই যেতিয়াই দেখিছে যে এই বিজেপি চৰকাৰখনে যে অসমৰ ৰাইজ বিজেপিৰ প্ৰতি অলপ মোহভংগ হ'ব ধৰিছে বিজেপিৰ কাম কাজত অসন্তুষ্ট হয় বিজেপি বিৰোধ কৰিবলৈ ধৰিছে সেই সময়তে
এই আজমলক খুচিয়াই দি পেলাই আজমল প্ৰসংগটো আনি পেলাই সেই মানুহৰ মনত আবেগ এটা সৃষ্টি কৰে, কাৰণ আমাৰ অসমীয়া মানুহ খুব আবেগিক আৰু ধৰ্মৰ আবেগটো সকলোৰে থাকে, হিন্দু হওক মুছলমান হওক ধৰ্মীয় আবেগটো সকলোৰে সমান। গতিকে ইয়াতে বিজেপিয়ে এই বুদ্ধিটো কৰি পেলাই AIUDFক মানে উচতাই দি পেলাই আকৌ সেই ৰাইজে যিটো বিজেপি বিৰোধী এটা মন মন মানসিকতা লৈছিলে সেই মানসিকতাটোৰ পৰা আঁতৰি আহিবৰ কাৰণে বাধ্য কৰায়, য'ত নেকি তিনি হাজাৰ বৰ্তমানৰ বানত সেইটো ডিপেণ্ড কৰিছে বাকী দলৰ ওপৰত। প্ৰথম কথা হ'ল বুজাবৰ কাৰণে বাকী সামৰ্থ্যমান হোৱা নাই। নহয় নহয়, কি কৈছো যে আজমল ডাঙৰীয়া বিজেপিৰ ভাই বুলি আঁতৰাব কেনেকে পাৰিব ৰাষ্ট্ৰপতি? এই কথাটোই হয় এইমাত্ৰ যে এখেতে ক'লে যে অহা দিনত আপোনাৰ দ্বিতীয় বৃহত্তম দল হ'বলৈ গৈ আছে আজমল। অংকটো হ'ল চিম্পল, যদি অধিক সংখ্যক ধৰ্মীয় সংখ্যালঘু যদি বদলৰ লগত থাকে, আজিৰ তাৰিখত আছেই, কালি বা কি হয় বেলেগ কথা। আৰু বদৰক এৰি তেখেতসকলে বিকল্প ৰাজনীতিৰ আশ্ৰয় প্ৰাৰ্থী হ'বৰ কাৰণেও বিকল্প ৰাজনীতি সেই বিশ্বাসটো দিব লাগিব। আজি কংগ্ৰেছতো সংখ্যালঘু নেতা নাই, বিশ্বাসযোগ্য সংখ্যালঘু নেতা নাই আপোনাৰ। তেখেতসকলো বেচা কিনা যোৱা, তেখেতসকলো আজি এই দিশত তাতে সেইটো সংখ্যালঘু নেতা দেই। আজি এজন ওমৰ উদ্দিনো নাই, আজি মহম্মদ ইদ্ৰিছো নাই, আজি নাই কোনো আপোনাৰ লিডাৰ, ফকৰুদ্দিন নাই, মনু লক্ষ চৌধুৰী নাই, এতিয়াবোৰ বেচা কিনা যোৱা মানুহ। শুনক, দুই নম্বৰ কথাটো হ'ল অন্য যিবোৰ দল আছে, এতিয়া আঞ্চলিক দল আপোনালোকৰ দল ধৰক, কালি আপুনি চৰৰ মানুহটো বিশ্বাস কৰিবৰ কাৰণে আপোনাৰ অতীত যিটো আমাৰ দৃষ্টিভংগী, সেই দৃষ্টিভংগীয়ে সেই মানুহবিলাক ভোটাৰো কিন্তু আপুনি বিদেশী গলি চিৎকাৰ কৰি থাকিলেও কাৰণ ভোটৰ সময়ত তেওঁলোকে আকৌ ভোটটো মানেই নহয় ঠিকে। সেইকাৰণে আমিও দূৰদৰ্শী, তাৰে কোনেও ৰাজনীতি কৰা নাই। মই সেইকাৰণে ভাবোঁ যে বদ্ৰুদ্দিন আজমল চাহাবৰ যি ৰাজনীতি, তেখেতৰ সামাজিক কাজকৰ্ম, তেখেতৰ প্ৰশংসনীয় কাজকৰ্ম আছে, কিন্তু ৰাজনৈতিক লক্ষ্য আৰু উদ্দেশ্য হ'ল তেখেতৰ ব্যৱসায়িক সাম্ৰাজ্যক সহায় কৰা, একচুৱেলি সেই বুলি মই ভাবোঁ। আৰু অইনহাতে অসমৰ মুছলমানৰ স্বাৰ্থটো হিন্দু মুছলমানৰ ৰাজনীতি কৰি মুছলমানৰ কোনো লাভৱান নহয়, আৰু দেখাত ভোটৰ অংকত হিন্দু লাভৱান হ'ব, কিন্তু সামগ্ৰিকভাৱে অসমৰ অংকত আপোনাৰ অসমীয়া জাতি ক্ষতিগ্ৰস্ত হ'ব। সেইকাৰণে মই ভাবোঁ যে আমাৰ সকলো ৰাজনৈতিক দলৰে এটা কৰ্তব্য আছে, সেই কৰ্তব্যটো হ'ল অসমক অগ্ৰাধিকাৰ দিয়া। কিন্তু সাম্প্ৰতিক সময়ৰ ৰাজনীতিত ক্ষমতাই হ'ল শেষ কথা, ক্ষমতাই হ'ল অগ্ৰাধিকাৰৰ বস্তু। বৰ্তমান ৰাজনীতি হ'ল নীতিহীন ক্ষমতা সৰ্বস্ব ৰাজনীতি, তাৰ বিপৰীতে ৰাইজৰ হকে প্ৰাণ দিব পৰা ৰাজনীতিটো অসমত আচলতে সেই ইতিহাসটো কেতিয়াবা হেৰাল গৈছে, বিশ্বাসযোগ্য মূল্যবিত্ত ৰাজনীতি ক'ৰবাত নহয় ক'ৰবাত ৰৈ গৈছে, প্ৰশ্ন উপস্থাপন হয়, চৰ্চা কৰিম এটা চমু বিৰতিৰ পিছত। দেরি হল যে মোকো হেৰিয়ে কৈছে পিছত সন্ধিয়া, মই এবাৰ মৰলক কৈছে কৈছে পিছফালে থাকে সোনকালে পাবহি। কিয় তোমাক মানে হেৰিবাই দেখা নাই?